শুনিছানে ও হেৰা ও শুনিছানে ও এইজনী আকৌ কলৈ গ'ল মই বোলো এই কাপোৰ কেইটা ধুবি নাই কাপোৰ ধোৱাটো বাদেই দিয়া তাই সেই ঘৰত থাকিবলৈও সময় নোলায় ক'ত ওলাব ক'ত ওলাব নদীৰ পাৰলৈ গৈ পিলিঙা ডেকাৰ লগত গা ঘেলাই থাকোঁতে তাৰ সময় যায় আহক আজি তাই এই পাতেৰে তাইক কোবাম নহয় আহক আজি তাই কৃষ্ণ হৰি ইমান কেনে চিঞৰিবলৈ কিহে পালে হয় মোক নেদেখিবা আমাৰ চৰিল নেকি আহিলা গোসাঁনী আহিলো তোক যে মই সেই কাম এটা দি থৈছিলো তই পাহৰি গলি নেকি কাম দিছিলে আপুনি তোক কাম দিছিলো তোক এৰা ময়ে পাহৰি থাকিলো বুজিছে ইমানবোৰ কথা শুনাৰ পিছত আৰু মোৰ এইখন ঘৰত একদম থাকিবলৈ মন নাই তোৰ দৰে অসতি তিৰোতাৰ লগত মই সংসাৰ কৰিব নোৱাৰো বুজিছ তই এতিয়াই যা বুলিছো নহয় এতিয়াই যা তোক সেই মায়ে বাপে তোক ঠেঙৰ ওপৰত ঠেং তুলি খুৱাব পাৰিব বুজিছ তোক আজি বুজিছে এইখন ঘৰত আমাৰ কণ্টেকো থাকিবলৈ নাই তই এতিয়াই যাম যোৱাৰ আগতে এটা কথা মোক ক'ব লাগিব কি কথা আচলতে মোৰ দুখ কি তোৰ দুখ কি তোৰ দুখ কি তই নদীৰ পাৰলৈ গৈ পিলিঙা ডেকাৰ লগত সেই গা ঘেলাই ফুৰিবি আৰু সুধিবি মোৰ দুখ কি যোৱাৰ আগতে মই কৈছো মোৰ ল'ৰা ছোৱালী মুখা কি হ'ব মই আহিলো যা পকিলি মোৰ ল'ৰা ছোৱালী মুখা চাবি মই আহিলো মোক আকৌ আনিবলৈ নাযাব তোক ঘূৰাই আনিবলৈ যাবলৈ মোক সেই ৰজা ৰামচন্দ্ৰ পাইছ মোক ৰজা ৰামচন্দ্ৰ পাইছ এবাৰ শৰণ কৰা তিৰোতাক মই আৰু দুনাই ঘূৰাই আনিবলৈ নাযাওঁ এইজনীচোন সঁচাকৈ গ'লগে বৰ বেয়া কথা হ'ল নেকি বাৰু যি কি নহওক নদীৰ পাৰলৈ গৈ মই এই কাপোৰ কেইটাকে ধুই আনো রচকীয় অপযোগ করেছে আছে হেতার চরিত্র তার মানে দেবী জানকী